মই মামনি ডেকা আটাইলৈ জনাইছো সশ্ৰদ্ধ প্ৰণাম। কবিতাটি পাঠ কৰিব লৈছো। কবিতাৰ শীৰ্ষক আমাৰ চেতনাত বাজে তোমাৰ বাহিৰ সুৰ, ক'ত সেই আমাৰ চেতনাৰ বাহিৰ বজোৱা কানহাই, বৃন্দাবনৰ ঘাঁহনিত নে যমুনাৰ বালিত, লুইতৰ সোঁতত নে পাগলা দিয়াৰ ঘাটত, ক'ত আছে বুকুত কপনি তোলা সেই সোণৰ সুৰ, ৰাধাই জানে নে ৰুক্মিণীয়ে জানে নে 16,000 গোপিনীয়ে জানে, মুৰুলীধৰৰ মন জোনাকী মন, পাঁচজন্যৰ নিদানত টোপনি ভাঙে সূৰ্যৰ, কাৰ শৰীৰত চিটিকি পৰে কোমল ৰুদৰ আভা, চৰাই ঠোঁটত তেজৰে কমলাপতি, গছে পাতে গুণ গুণ বতাহৰ গান, গান প্ৰাণৰ গান, প্ৰাণৰ কৃষ্ণ প্ৰাণ কৃষ্ণ তুমি সাৰে আছা, নিশাৰ নিৰৱতাত নিজৰ সৈতে কথা পাতি, জীৱনৰ কথা জীৱন উদযাপনৰ কথা, এটা জীৱনৰ পৰা আন এটা জীৱনলৈ বগোৱাৰ কথা, ঠিক যেন নদীৰ ঢৌবোৰে দুয়োপাৰৰ মাটিৰ সৈতে খেলাৰ দৰে, এবাৰ গুচি যোৱা পানীখিনি একেটা ঘাটে দুবাৰ নাপায়, ঠিক যেন ডালৰ পৰা সৰি যোৱা শেৱালিৰ দৰে ক্ৰমশ সুগন্ধিহাৰা হোৱাৰ যাতনা, তথাপি ফুল কি নুফুলাকৈ থাকে, তথাপি নদী কি বৈ নোযোৱাকৈ থাকে, প্ৰাণ কৃষ্ণ তোমাক সুধিছো তোমাক, শুই থকা পৃথিৱীখনক জগাই তুলিবলৈ ক'ত লুকুৱাই ৰাখিছা সোণৰ বাঁহীত বজোৱা আমাৰ চেতনাৰ সুৰ, ৰাধাই জানে নে ৰুক্মিণীয়ে জানে নে 16,000 গোপিনীয়ে জানে, বৃন্দাবনৰ ঘাঁহনিত নে যমুনাৰ বালিত, লুইতৰ সোঁতত নে পাগলা দিয়াৰ ঘাটত, ক'ত আছে বুকুত কপনি তোলা সেই প্ৰাণময় সুৰ, ক'ত আছে সেই প্ৰাণময়